ইতিমধ্যে আমি আহি পালোহি। জোনালী, আৰু তোমাৰ নামটো? নমস্কাৰ, মোৰ নাম শ্ৰী মমো বৰা। মমো বৰা। আৰু তোমাৰ নামটো? নমস্কাৰ, মোৰ নাম শ্ৰী গোৱা। মনত পৰিছে নে কিবা? কৰিবনে কোৱা মই নথকাৰ অনুভৱ যিদিনা হ'ব তোমাৰ সিদিনা শুনি কৰিবনে কোৱা চোতালৰে জোৰা ঠাইতে অচিনাত মহাই আগুচিলেহি মোৰ। নিজানৰ গান মোৰ শেষ হ'ব ভাবোঁ তোমাৰ বুকু তোমাৰ বেগটো লট কৰি গানটো অলপ জুই দিব লাগে, সিহঁতি পুৰা গাই দিয়ে গোটেইটো। সঁচাকৈ ইয়াত আহি মানে বেছি ভাল লাগিছে। তোৰ লগত কথা পাতিটো আৰু বেছি ভাল লাগিছে। মানে কৈছে কি ভাল পায়, কি কৰি ভাল পায়, ক'ৰ পৰা আহিছে, কিমান বিনালেখনো চাইছোগৈ বুলি কৈছে। আৰু মানে কিমান পাৰ্চেণ্ট ভিজিবল হয় সিহঁতি সেইবিলাক কথাও কৈছে। আৰু বেয়া লাগিছে মানে আমিতো দেখা পাওঁ সিহঁতি ইমান নেদেখিও ইমানখিনি বস্তু কৰিব পাৰিছে, ইমান প্ৰতিভা আছে আৰু ইমান বেছি মানে হেৰি কৰিব পাৰিছে। গান গায়, গানটো মানে অকণমান লগাই দিলে সিহঁতি গোটেইটো গাই এদাই কৰি দিয়ে, মানে ইমান ধুনীয়াকৈ গাইছে। খাবলৈ আহিছে দেই, এয়া খাবা দেই। বেৰ আৰু ডিম আছে, কৰিব আকৌ ডিমটো গৰম।